আপনাকে চাব পাইছে। মই আজি মোৰ মা লগত আহিছোঁ মোৰ বাৰ্থডে চেলিব্ৰেট কৰিবলৈ। আজি 28 জুন 2022 মই কাঞ্চনজংঘাত আহিছোঁ মোৰ মা লগত আজি মোৰ বাৰ্থডে চেলিব্ৰেট কৰিবলৈ। আজি দিনটো মোৰ কাৰণে বহুত এটা স্পেচিয়েল ডে হয় আৰু ভাল লাগিছে। আজি কাঞ্চনজংঘাৰ জাহাজত উঠি ডিব্ৰুগড়ৰ ব্ৰহ্মপুত্ৰৰ বুকুৰ মাজত থাকি এটা সুন্দৰ সময় কটাই পিনে আশা কৰোঁ এই বছৰটো বহুত ভাল যায়, শুভ যায়, মনে বিচৰামতে হয় আৰু এই সুন্দৰ বতাহখিনি অন্তৰ চুই গৈছে, মন চুই গৈছে। আৰু মোৰ মা আজি বহুত হেপ্পী। কিবা ক'ব খুজিছা কোৱা তুমি? এইবাৰ তোমাৰ বিয়াখনো পাতিব লাগে নহয়।